নমস্কার মাইডিয়ার সরস, আপনার জানা বলে একটা সুখী হয়েছে যে আপনার প্রিয় অভিনেতা সকলরে মরমর অভিনেতা হারাঙ্গ বৈদ্যলৈর এইটো এটা নতুনকৈ খোলা ইউটিউব চেনেল। গতিকে আহক আমি সকলোৱে এই চেনেলটো লাইক কৰোঁ, সাবস্ক্রাইব কৰোঁ আৰু যিমান পাৰোঁ শ্বেয়াৰ কৰোঁ। আচ্ছা, আজি যে আহিছোঁ অকল চেনেলটো পাব্লিছ কৰাৰ কাৰণে নহয়, আৰু এটা মেছেজ দিবলৈ এই চেনেলটোৰ জৰিয়তে। আমি যিহেতু এই কেইদিনমানৰ পৰা কিছুমান বেয়া নিউজ শুনি আছোঁ, এই বেয়া নিউজখিনিৰ বিষয়ে আমি আচলতে মই কথা পাতিব বিচৰা নাই, কিন্তু আচলতে ডিপ্ৰেশ্যন, এই ডিপ্ৰেশ্যনত মানুহ পৰিলে কিছুমান যে এনেকুৱা বেয়া ষ্টেপ কিছুমান লয়, আচলতে তেনেকুৱা হ'ব নালাগে। মানুহ সদায় পজিটিভলি থাকিব লাগে, অকল নিজেই নহয় নিজৰ লগতে নিজৰ ফ্ৰেণ্ড ফেমিলিক এটা পজিটিভ ভাইবছ দিব লাগে, আৰু যাতে আমাৰ এই ছ'চাইটিখন ভাল হয় যিখন ছ'চাইটিত আমি একচুৱেলি বিলং কৰোঁ। আৰু সকলো পজিটিভ থাকিলেহে আচলতে আমাৰ এই ছ'চাইটিখন আগবাঢ়ি যাব, দেশখন আগবাঢ়ি যাব। গতিকে বি পজিটিভ, সদায় ভালকৈ থাকক, জীৱনটো ধুনীয়াকৈ এনজয় কৰক, ইমান এটা ধুনীয়া জীৱন পাইছোঁ আমি। আৰু পাৰিলে আমাৰ এই চিৰিয়েল চিনেমাবিলাক চাই থাকিব। লগতে এইখিনিতে আৰু এটা কথা কওঁ যে মোৰো এখন ধাৰাবাহিক আহি আছে অতি সোনকালে, আপোনালোকক তাৰে সময় আৰু তাৰিখ মই এই চেনেলটোৰ জৰিয়তে আপোনালোকক জনাম। গতিকে আশা কৰোঁ আপোনালোক সদায় পজিটিভলি থাকিব। আৰু শেষত আকৌ এবাৰ সাৰাংগ বৈদ্যলৈ এই চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।